নমস্কাৰ জিটিভি আসামৰ এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকক মই আগৰ ভিডিঅ'ত জনাইছিলোঁ যে ডিব্ৰুগড় ইউনিভাৰ্চিটি কেম্পাছত যি B.Edৰ সুবিধা আছে ডিপাৰ্টমেণ্ট অফ এডুকেশ্যন তাত NCTEৰ ৰিকগনিশ্যনটো উইথড্ৰ কৰা হৈছিল আৰু যোৱা বছৰ সেইবাবে তাত B.Edৰ এডমিশ্যন দিয়া হোৱা নাছিল। কিন্তু যোৱা সপ্তাহত NCTEৰ ইষ্টাৰ্ণ ৰিজনেল কমিটিৰ এখন মিটিং অনুষ্ঠিত হৈছিল আৰু তাত ডিচিজন লোৱা হৈছে যে এইবাৰ NCTEৰ যিটো ৰিকগনিশ্যন সেইটো কণ্টিনিউ কৰা হ'ব। অসমৰ B.Ed কলেজবিলাক আচলতে NCTEৰ ইষ্টাৰ্ণ ৰিজনেল কমিটিৰ আণ্ডাৰত থাকে আৰু এই যিখন মিটিং অনুষ্ঠিত হৈছিল তাৰ মাইনোটছখন মই আপোনালোকক দেখুৱাই আছোঁ। একেবাৰে ওপৰত থকা হেডলাইনটো মন কৰক, মাইনোটছ অফ 306th ভাৰ্চুৱেল মিটিং অফ দ্য ERC হেল্ড অন 12th and 13th of July 2022। মিটিংখন ভাৰ্চুৱেল মোডত হৈছিল। কোন কোন উপস্থিত আছিল দিয়া আছে। The following members listed below participated in the virtual mode meeting আৰু কোন কোন উপস্থিত নাছিল। The following members of ERC did not participate in the meeting। আৰু তাৰপিছত দিয়া আছে মিটিংখনৰ প্ৰচিডিংবিলাক দিয়া আছে আৰু তাৰপিছত কি কি ডিচিজন লোৱা হৈছিল এনেকৈ দিয়া আছে। চিৰিয়েল নাম্বাৰ, ফাইল নাম্বাৰ, নেম এণ্ড এড্ৰেছ অফ দ্য ইনষ্টিটিউশ্যন, কোৰ্ছ আৰু ডিচিজন অফ ERC। এই মাইনোটছখনত অসমৰ মাত্ৰ কেইখনমান B.Ed কলেজৰ কথাহে উল্লেখ আছে। প্ৰথম আছে নামৰূপ কলেজ অফ টিচাৰ এডুকেশ্যন। এই কলেজখনৰ কথা মই অলৰেডি আপোনালোকক জনাইছিলোঁ যে NCTE যিটো ৰিকগনিশ্যন সেই ৰিকগনিশ্যনটো উইথড্ৰ কৰিছিল। তাৰপিছত তেওঁলোকে দিল্লী হাইকোৰ্টত আপিল কৰিলে আৰু হাইকোৰ্টৰ অৰ্ডাৰ অনুসাৰে এইবাৰ তেওঁলোকক এডমিশ্যনৰ কাৰণে পাৰ্মিশ্যন দিয়া হৈছে। ইয়াতে এইটো কথাই মেনশ্যন কৰা আছে, দ্য কমিটি কনফাৰ্ম দ্য লেটাৰ ডেটেড 13/6/2022 ইছ্যুড বাই RDERC ইন দ্য লাইট অফ অনাৰেবল হাইকোৰ্ট অফ দিল্লী অৰ্ডাৰ ডেটেড 3/6/2022। এতিয়া মই ডাইৰেক্টলি ডিব্ৰুগড় ইউনিভাৰ্চিটি ডিপাৰ্টমেণ্ট অফ এডুকেশ্যনৰ ৰিকগনিশ্যনৰ কথাটো মই আপোনালোকক দেখুৱাই দিছোঁ। চিৰিয়েল নাম্বাৰ 26 মন কৰক, ডিপাৰ্টমেণ্ট অফ এডুকেশ্যন ডিব্ৰুগড় ইউনিভাৰ্চিটি ডিব্ৰুগড়। কোৰ্চটো দিয়া হৈছে B.Ed। এইখিনি আপোনালোকে পঢ়ি ল'ব, মই ডিটেইলছ কৈ নাথাকোঁ। একেবাৰে ফাইনেল যিটো লাইন সেই লাইনটো মই দেখুৱাই দিছোঁ। দ্য ৰিকগনিশ্যন ফৰ B.Ed কোৰ্চ উইথ এন এনুৱেল ইনটেক অফ 50 seats 1 unit বি ৰেষ্ট'ৰ্ড। গতিকে ইয়াত ক্লিয়াৰলি মেনশ্যন কৰা আছে যে NCTE এই যি ডিপাৰ্টমেণ্ট অফ এডুকেশ্যন ডিব্ৰুগড় ইউনিভাৰ্চিটি আছে তাত যি 50টা ছিটৰ B.Edৰ সুবিধা আছিল তাত NCTE ৰিকগনিশ্যনটো কণ্টিনিউ কৰিব। কিন্তু এতিয়াও NCTE ৱেবছাইটত সেই বস্তুটো আপলোড হোৱা নাই বা এই মাইনোটছখনো NCTE ৱেবছাইটত আপোনালোকে নাপাব। অতি সোনকালে 2 দিনৰ ভিতৰতে আপোনালোকে অৰ্ডাৰ হিচাপে পাই যাব। মই আপোনালোকক NCTE ৱেবছাইটটো দেখুৱাই দিছোঁ, ক'ত পাব আপোনালোকে। এইটো NCTEৰ ৱেবছাইট। ইয়াত আপোনালোকে ইষ্টাৰ্ণ ৰিজনেল কমিটিৰ আণ্ডাৰত কোনকেইখন B.Ed কলেজৰ ৰিকগনিশ্যন আছে বা কোনকেইখন কলেজৰ উইথড্ৰ কৰা হৈছে সেই ডিটেইলছখিনি পাই যাব। এইটো চিৰিয়েল নাম্বাৰ 21ত মন কৰক, ডিপাৰ্টমেণ্ট অফ এডুকেশ্যন ডিব্ৰুগড় ইউনিভাৰ্চিটি। ইয়াত একেবাৰে লাষ্টৰ পইণ্টটো চাওক, 27/07/2020। ইয়াত দিয়া আছে উইথড্ৰয়েল অৰ্ডাৰ আৰু অতি সোনকালে আপোনালোকে ৰিভাইজড ৰিকগনিশ্যনৰ অৰ্ডাৰটো খুব সোনকালে ইয়াতে ৱেবছাইটত আপলোড হোৱা দেখা পাব। আৰু যিসকল B.Ed কেণ্ডিডেটে ডিব্ৰুগড় ইউনিভাৰ্চিটি কেম্পাছত B.Ed কৰিম বুলি ভাবি আছিল তেওঁলোকৰ কাৰণে এইটো এটা অত্যন্ত ভাল খবৰ। ইয়াৰ লগতে আৰু এটা কথা জনাই দিছোঁ যে ইতিমধ্যে ডিব্ৰুগড় ইউনিভাৰ্চিটি B.Ed CETৰ যিটো অনলাইন এপ্লিকেশ্যন লাষ্ট ডেট আছিল সেইটো পাৰ হৈছে, কিন্তু এইটো এক্সটেণ্ড কৰা হৈছে, এক্সটেণ্ড টিল 22/07/2022। এইটো হৈছে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ৱেবছাইট dibru.ac.in। ইয়াত দিয়া আছে এক্সটেনশ্যন অফ দ্য লাষ্ট ডেট ফৰ অনলাইন এপ্লিকেশ্যন ফৰ DU PGET এণ্ড B.Ed CET 2022। ইট ইজ নটিফাইড ফৰ অল কনচাৰ্ণ্ড that the last date for online application for DU PGET and B.Ed CET 2022 is extended up to 22/07/2022 till 10 PM। 22 জুলাই 2022লৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব, ইছ্যুড উইথ ডিউ এপ্ৰুভেল। কিন্তু এণ্ট্ৰেঞ্চৰ ডেটটো চেঞ্জ হোৱা নাই, এইটো দিয়া আছে ডেটটো 10th of August 2022। গতিকে এইখিনিয়ে কথা আছিল। এইখন মাইনোটছত অনলি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত ডিপাৰ্টমেণ্ট অফ এডুকেশ্যনৰ যিটো NCTE ৰিকগনিশ্যন সেইটো কণ্টিনিউ কৰা হৈছে। বাকী কোনো B.Ed কলেজৰ কিন্তু কণ্টিনিউ কৰা হোৱা নাই। নামৰূপ কলেজৰ আগতেই কণ্টিনিউ কৰিছিলে। এইখন মিটিঙত অনলি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত অনলি এটা ইনষ্টিটিউটৰে কণ্টিনিউ কৰা হৈছে, এইটো হৈছে ডিপাৰ্টমেণ্ট অফ এডুকেশ্যন ডিব্ৰুগড় ইউনিভাৰ্চিটি। গতিকে আজিৰ ভিডিঅ'ত ইমানখিনিয়ে জনালোঁ। যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। ভিডিঅ'টো ইমান সময় চাই থকাৰ বাবে ধন্যবাদ।